অসমৰ ধৰ্মীয় আৰু আনন্দ উৎসৱসমূহৰ এক উল্লেখযোগ্য উৎসৱ হ'ল ফাকুৱা বা দৌল যাত্ৰা। ৰং বিৰঙৰ ফাকু খেলাকে ধৰি সংগীতমুখৰ শোভাযাত্ৰা এই উৎসৱৰ উল্লেখযোগ্য অংগ। অসমৰ গুৰুজনাৰ পবিত্ৰ জন্মভূমি বটদ্ৰুৱাৰ দৌল উৎসৱৰ আজি দ্বিতীয় দিন। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা হাজাৰ হাজাৰ ভকত বৈষ্ণৱৰ আগমন ঘটিছে বটদ্ৰুৱাত। গুৰুজনাৰ আশীষ লৈ কৃষ্ণ ভক্তিত বিলীন হৈ পৰিছে ভকত বৈষ্ণৱসকল। আজি ফল্গু পূৰ্ণিমা, আজি গোসাঁই শিৰত ফাকু দিয়া উৎসৱ। এই উপলক্ষে বটদ্ৰুৱাত দেখা গ'ল ৰাজ্যৰ ব্যাপক উৎসাহ উদ্দীপনা। বটদ্ৰুৱাৰ দৌল উৎসৱত নগাঁও জিলাৰ অতিৰিক্ত উপায়ুক্ত জয়ন্ত বৰা উপস্থিত হৈ মনোভাৱ ব্যক্ত কৰে এইদৰে। সকলো অৱগত যে কৰোণা ভাইৰাছৰ যিটো প্ৰাদুৰ্ভাৱ হৈছে গোটেই দেশতে, গতিকে সেই হিচাপে আমাৰ নগাঁও জিলাতো আমি সতৰ্কতা অৱলম্বন কৰিবলগা হৈছে। গতিকে আমি আজি এই পবিত্ৰ বটদ্ৰুৱা থানলৈ আহিছোঁ যে আজিৰ পৰা ইয়াত চাৰিদিনীয়া কাৰ্যসূচীৰে দৌল মহোৎসৱ উদযাপন হ'ব। গতিকে এই ক্ষেত্ৰত আমি আৰু সতৰ্কতা অৱলম্বন কৰিব লাগিব। যোৱাকালি আমাৰ প্ৰশাসনৰ তৰফৰ পৰা জিলাৰ উপায়ুক্ত মহোদয়ে এটা প্ৰেছ ৰিলিজ দিছে য'ত কোৱা হৈছে, গোহাৰি জনোৱা হৈছে ৰাইজলৈ সতৰ্কতা অৱলম্বন কৰিবলৈ আৰু স্বাস্থ্য বিভাগে এই কৰোণা ভাইৰাছৰ সৈতে, এই প্ৰত্যাহ্বানৰ সৈতে মুখামুখি হ'ব পৰাকৈ আমাৰ জনসাধাৰণে কোনবিলাক সাৱধানতা অৱলম্বন কৰিব লাগিব নিজৰ সুস্বাস্থ্য অটুট ৰাখিবৰ কাৰণে সেইখিনি মানি চলিবলৈ কৈছে। বিশেষকৈ বেছি সমাগম এভইড কৰিবলৈ কৈছে আৰু হাত মুখ নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে পা পৰিষ্কাৰ কৰি ৰখা, লগতে এই ফাকুজাতীয় সামগ্ৰী ব্যৱহাৰৰ ক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰিবলৈ কৈছে যাতে যিকোনো ধৰণৰ সামগ্ৰী ব্যৱহাৰ নকৰে। এইখিনিতো আছেই, তাৰোপৰি গৰম পানী ব্যৱহাৰ কৰা, গতিকে এইখিনি আমাৰ জনসাধাৰণক জনাবৰ কাৰণে আমি আমাৰ সকলোবিলাক বিভাগীয় বিষয়াক আমি নিৰ্দেশ দিছোঁ আৰু আমাৰ ডি আৰ পি আৰৰ জৰিয়তে, জনসংযোগ বিষয়াৰ জৰিয়তেও আমাৰ বহুল প্ৰচাৰৰ কাৰণে তেওঁক আহ্বান জনোৱা হৈছে। আৰু আমি আজি আমাৰ লগত এয়া আমাৰ থান পৰিচালনা সমিতিৰ মাননীয় সম্পাদক ডাঙৰীয়া আছে, আমি তেখেতসকললৈও পত্ৰ প্ৰেৰণ কৰিছোঁ এই ক্ষেত্ৰত তেওঁলোক যাতে সষ্টম হৈ থাকে আৰু সাৱধানতা অৱলম্বন কৰে। আৰু ইতিমধ্যে এইটো উল্লেখযোগ্য যে তেখেতসকলেও নিজাববীয়াকৈ এইখিনত যিমানখিনি ভক্তপ্ৰাণ ৰাইজ ইয়ালৈ আহিব তেওঁলোকে যাতে এই বিষয়টোৰ ওপৰত সজাগ হৈ থাকে, সেই সম্পৰ্কত তেওঁলোকেও নিজাকৈ ব্যৱস্থা গ্ৰহণ কৰিছে। গতিকে আমি আশা কৰিছোঁ যিকোনো পৰিস্থিতিতে আমি প্ৰত্যাহ্বানৰ মুখামুখি হ'ব পাৰিম। আৰু আমাৰ ইয়াত স্বাস্থ্য বিভাগৰ স্বাস্থ্যসেৱা কেন্দ্ৰও স্থাপন কৰা হৈছে, গতিকে আমি আশা ৰাখিছোঁ যে তেনেকুৱা কোনো ধৰণৰ পৰিস্থিতি আমাৰ ইয়াত সৃষ্টি নহ'ব আৰু কিবা কাৰণত হ'লেও আমাৰ স্বাস্থ্য বিভাগে তাৰ ওপৰত বিহিত ব্যৱস্থা ল'বলৈ সমৰ্থ। বটদ্ৰুৱাৰ পৰা নিপুণ নাথ ৰিপৰ্ট, দ্য তিনিচুকীয়া টাইমছ।